দেউতা, এটি মাত্ৰ শব্দ মোৰ আছিল, তাকো তই লগত লৈ গুচি গলি। উভতি এষাৰ মাত লগোৱাৰ আহৰি নাপালি। কেতিয়াবা দেউতা বুলি ইমান চিঞৰি মাতিব ইচ্ছা যায় জানো, কিন্তু নোৱাৰো। চকুলো ওলাই শব্দটিক আগভেটি ধৰেহি, বুকুতে আকৌ সোপা মাৰি থৈ দিওঁ। তোলৈ মনত পেলাই কান্দো বুলি কান্দিবও নোৱাৰো। আমি বহুত ডাঙৰ হলো নহয়, সন্তানৰ বাপেক হলো, কান্দিব নাপায়। দেউতা, তই যে সৰুতে মোক লিখিব শিকাইছিলি, মোৰ পাকটো নজনাৰ বাবে মোক যে কোবাইছিলি, সেই আখৰটোৰ ভাঁজটোৰ দৰে মোৰ জীৱনটো কোনোবাখিনিত পাক খাই গ'ল। তোৰ কান্ধত উঠি দেউল চাব যোৱা, বাৰীৰ পাণ বেচি হাতৰ পৰা কাপোৰ আনি দিয়া, সৰু সাপ ঘৰটিত বাৰিষা আহিলে কুচি মুচি তোৰ কাষতে শুই থকা, সেইবিলাক কথাই মোক আজিকালি বহুত আমনি কৰে। মোৰ অভিমান, মোৰ স্বাভিমান, মোৰ পৃথিৱী, মোৰ আকাশ, কেতিয়াবা ৰ'দ, কেতিয়াবা ছাঁ, কেতিয়াবা এন্ধাৰ, কেতিয়াবা পোহৰ, সকলোবোৰ আছিলি তই। যাম বুলি ভাবিলি যি গুচি গলিয়েই। মাক বগা সাজযোৰেৰে দেখিলে মোৰ কি হয় জানো, বুকুখনৰ স্পন্দন বাঢ়ি বাঢ়ি কৰবাৰ পৰা অলপমান লুণীয়া পদাৰ্থ চকুৰ কোণত গোট খায়হি। উলিয়াইও নিদিওঁ, উলিয়াই দিলে জানোচাত সুখখিনি নোহোৱা হৈ যায়।